বৰষাৰ এটি পল। কবি লতিকা শৰ্মা। এজাক বৰষুণ বাহিৰত বতাহত উমলি উৰিছে। গছৰ পাতৰ ফাকে ফাকে তৃপ্তিৰ শীতলতা সৰে। বন্ধ কোঠাৰ কথন প্ৰগল্ভ বিবৰ্ণ খোলা খিৰিকীৰ ফাকেৰে সুহুৰিয়াই বাহিৰৰ ৰূপালী পানীৰ ধাৰে মাতে ৰিঙিয়াই। শিহৰিত মোৰ দেহ মনৰ শিকলি ছিগি উন্মুক্ত কোবাল বৰষুণ জাকক সাৱটি তিতিলো বুকুৰ আঁচল উৰুৱাই দেহৰ ভাজে ভাজে। ধূসৰিত নিয়ন লাইটৰ আলোক নিগৰে গছৰ ডালে ডালে। মোৰ নিশ্বাস ভৰা বক্ষত মুষলধাৰ বৰষুণ জাক মূৰ থৈ শুই পৰে জুৰুলি জুপুৰি হৈ নীৰলে নীৰৱে।